কৰিছে মিডিল অসম আৰু মই জাকারিয়া এই মুহূৰ্তত জনাই আছো সকলোৰ বাবে এটা বিশেষকৈ জানিবলগীয়া খবৰ আজি হুজাই জিলাৰ কাসিমুল উলুম মৌডাঙ্গা মাদ্ৰাসাৰ 75তম বৰ্ষপূৰ্তি উপলক্ষে প্ৰাক্তন ছাত্ৰ সমাৰোহ অনুষ্ঠিত হয় আৰু ইয়াত দেখিবলৈ পোৱা গৈছে কেনেদৰে আটক দুনিয়াকৈ সজাই পৰাই তুলিছে মৌডাঙ্গা মাদ্ৰাসা আৰু এই মুহূৰ্তত আমি কাসিমুল উলুম মৌডাঙ্গা মাদ্ৰাসা 75তম 75তম বৰ্ষপূৰ্তি উপলক্ষে কেনেদৰে আটক দুনিয়াকৈ সজাই পৰাই তুলিছে এই মুহূৰ্তত আমি দেখুৱাই আছো এয়া চাওক আৰু দেখিবলৈ পোৱা গৈছে হাজাৰ হাজাৰ লোক গুণমুগ্ধ লোক তথা যিসকল প্ৰাক্তন ছাত্ৰ আছিল এইসকল আহি উপস্থিত হৈছে আমি এই মুহূৰ্তত কাসিমুল উলুম মৌডাঙ্গা মাদ্ৰাসা সামগ্ৰিক পৰিৱেশ কেৱল মাত্ৰ মিডিল অসমৰ দৰ্শকসকলক দেখুৱাবলৈ লৈছে এয়া আপোনালোকে প্ৰত্যক্ষ কৰক এয়া চাওক এয়া হৈছে দেৱস্থানত হাওৰাঘাট দেৱস্থানত যিখন কাসিমুল উলুম মৌডাঙ্গা মাদ্ৰাসা আছিল এই মাদ্ৰাসাৰ পৰিৱেশ চাওক আমি দেখুৱাই আছো কেৱল মাত্ৰ মিডিল অসমৰ দৰ্শকসকলক দেখুৱাই আছো এয়া আপোনালোকে প্ৰত্যক্ষ কৰক আৰু চাই আপোনালোকৰ কেনেকুৱা লাগিছে কমেণ্ট ছেকশ্যনত মতামত জনাবলৈ নাপাহৰিব ছটা বস্তু আৰু এই ছটা বস্তুৰ পৰা ছটা বস্তুৰ প্ৰতি আমি সদায় সজাগ হ'ব লাগিব বস্তুটোক বেছি প্ৰয়োজনীয়তা দি দিয়া এইটোকে কোৱা হয় গ'ল